Hello, okay. Hello everyone, I hope I am live, right? Mana moi gompu and I, yes, I am live. So hello everyone, welcome to other 24/7 Northeast official channel, other 24/7 Northeast or official channel. And apna log ho ok swagotoms or And yes, of course today we are going to do some important mcqs Qs. Aaj ami alob bichek session ata hisaport low exam A class towaru. Zunkhini ami already mane. প্ৰেক্টিচত আছো সেই প্ৰেক্টিচ খিনি চাম যে আমাৰ প্ৰেক্টিচ সেইটো একচুৱেলি প্ৰেক্টিচৰ ৰূপত আছে নে নাই ইট মিনছ আমি যে নিজৰ যোনখিনি ক্লাছেছ কৰি আছো সেই ক্লাছেছখিনিৰ ওপৰত আমাৰ আউটকাম কি আমাৰ মনত আছে নে নাই গোটেইখিনি চ' আজি সেই গোটেই কুৱেশ্যন খিনি ডিচকাছ কৰিবলৈ গৈ আছো যোনখিনি আপোনালোকৰ কাৰণে দ্য মষ্ট ইম্পৰ্টেণ্ট এণ্ড মই চেচনটো এবাৰ শ্বেয়াৰো কৰি দিলোঁ एंड अफकोर्स गाइज आई होप अपना मोर मा तो शुना पाई है क्लियर येस और नो प्लीज डू लेट मी नो इन द कमेंट सेक्शन गुड इवनिंग मैम गुड इवनिंग वेरी गुड इवनिंग हाई हाई यू गाइज हेव आर्मी आर्मी हाई मैम अच्छा यू गाइज हेव आर्मी लाइक जने के हेरी आर्मीज थे कियी एस आर्मीज थके नरेंद्र मोदी जो ओके ओके माई वॉइस इज क्लियर ना वो मुझे बता दो बाकी हम लोग बाद में देखेंगे চলো চলো লেটস স্টার্টুডেস ক্লাস গাইজ আজকে আরম্ভ করু হক এন্ড আজিৰ ক্লাছত আমি ডিটেইলত পঢ়িম কোনখিনি আমাৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয় কোনখিনি আমাৰ কাৰণে নহয় এণ্ড আই হোপ আপোনালোকে স্ক্ৰীণটো ভালকৈ দেখা পাইছে য়েছ চ' গাইজ প্ৰথম প্ৰশ্নটো বহুত ইজি প্ৰশ্ন মহাত্মা গান্ধী ছাছপেণ্ড কৰা হৈছে মহাত্মা মহাত্মা গান্ধীয়ে ছাছপেণ্ড কৰিছে দ্য নন কপাৰেটিভ কপাৰেচন মুভমেণ্ট বিকজ কিয় কৰিছিলে তেওঁ যে নন কপাৰেটিভ মুভমেণ্টটো কি কৰিছিলে ছাছপেণ্ড কৰিছিলে হোৱাই কিয় তেওঁ এইটো কৰিছিলে উভ অপচন আমাৰ ওচৰত অপচন আছে হোৱাট ইজ দ্য ৰাইট আনচাৰ আজি ভিডিঅ'টো ক্লিয়াৰ আহিছে ন লাইট আছে য়েছ আজি একদম ধুনীয়াকৈ স্পষ্টভাৱে দেখিছে ন এণ্ড অলছ' গাইজ প্লিজ আপোনালোকেও শ্বেয়াৰ কৰি দিয়ক এবাৰ এবাৰ চেচনটো শ্ব' ডেট মেক্সিমাম অফ এছপাই গট দা নটিফিকেশ্যন আৰু আহি যাওক আমাৰ ওচৰত এণ্ড ডু লেট মি ন' ইয়াৰ আনচাৰটো কি হ'ব হোৱাট ইজ দা ৰাইট আনচাৰ অফ দিছ

हाय भार्गव हावर यू लॉन्ग टाइम नो सी हाँ ओके मूविंग अहेड साउथ हा इज़ रिगार्डेड एज कवा माधर ऑफ इंडियन रिवॉल्यूशन माधर ऑफ इंड इंडियन काकुआ कवा হু ইজ ডিফাইণ্ড এজ বা হু ইজ ৰিগাৰ্ডেড এজ মাদাৰ অফ ইণ্ডিয়ান ৰিভলিউচন হোৱাট উইল বি দা ৰাইট আনচাৰ প্লিজ ডু লেট মি ন' ইন দ্য কমেণ্ট ছেকশ্যন ভেৰি গুড হাই জিতুমণি হাজৰিকা হাই হাই অ'কে দ্য ৰাইট আনচাৰ ইজ হোৱাট শুদ্ধ উত্তৰটো কি হ'ব দা ৰাইট আনচাৰ উইল বি আমি সকলোৱে ইয়াৰ ৰাইট আনচাৰ এনিৱেজ জানিব লাগে দা ৰাইট আনচাৰ ইজ ভিকাজি ৰুম কামা ঠিক আছে দা ৰাইট আনচাৰ ইজ এনি বেষ্টকো কোৱা হয় ঠিক আছে এনি বেচটো হয় বাৰু ঠিক আছে অল ৰাইট মুভিং এ হেড আৰ্মি কুৱেশ্যনটো এছ এম এছত আনিব লাগে আচ্ছা ফিউচাৰ আৰ্মি কুৱেশ্যন

he how about right answer what is the right answer হোৱাট ইজ দা ৰা আনচাৰি হেভ দা অপচন গগৈ পাৰ্বতী কুমাৰ গোস্বামী হ'ব লগতে আপোনালোকক কৈ দিওঁ আই হেভ চিয়ী হেণ্ড ৱালা বুক মই আপোনালোকক এৰি হেণ্টৰ বুকটো শ্বেয়াৰ কৰিছো আপোনালোকে সেইটোৰ পৰা পঢ়িব এণ্ড ইয়াতে মই আপোনালোকক এটা প্ৰেক্টিচ চেট আজি য'ত এশটা কুৱেশ্যন আছে সেই গোটেই এশটা মপ টেষ্টৰ নিচিনাকে নিজে এখন কপিত লৈ

কি হ'ব গোস্বামী ইন্দিৰা গোস্বামী ৰাইট প্ৰথম কথা ইন্দিৰা গোস্বামীৰ নিকনেমটো কি আপোনালোকে মোক সেইটো লিখি দেখাব এণ্ড দেন আপোনালোকে ৰামায়ণৰ বিষয়ে কি জানে সেইটো ডেট উইল ইনহেঞ্চ ইয়ৰ হোৱাট এনহেঞ্চ ইয়ৰ মাইণ্ড আপোনালোকৰ মাইণ্ডটো এনহেঞ্চ কৰিব প্লাছ ডেট উইল হেল্প ইউ ইন ৰিমেম্বৰিং ৰিকলিং ঠিক আছে এতিয়া ইন্দিৰা গোস্বামী তেখেতৰ নিকনেম কি হয় মামনি ৰয়চম গোস্বামী আমি সকলোৱে জানো বাট এইটো প্ৰেক্টিচত মই সদায় কওক প্ৰেক্টিচ মেক্স এ মেন অ গোস্বামী ৱাজ দ্য ফাৰ্ষ্ট এছ এম ইছ জাষ্টিছ ইন চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া তেখেত প্ৰথম এছ এম ইছ আছিলে ঠিক আছে অল ৰাইট মুভিং এহেড দা বাৰে চহৰীয়া ভাওনা ইজ হেল ইন উইচ প্লেচ অফ আছাম অসম অসমৰ ক'ত বাৰে চহৰীয়া ভাওনাটো হৈছে ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেলিটেটৰী এৱাৰ্ড ইন টু থাউজেণ্ড ফিফটিন এই কুৱেশ্যনটোৰ আনচাৰ কেনেকে লিখা আছে যে এম ফিল্ম আদৰ আদৰ গোপাল কৃষ্ণ আপোনালোকে সকলোৱে জানে তেওঁ টুৱেণ্টি নাইনথ অফ মাৰ্চ দুহেজাৰ পোন্ধৰত কি পাইছে এই যোনটো অনাৰ্ড বিশ্বৰত ডক্টৰ ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল চলিডিটেৰী এৱাৰ্ড এইটো পাইছে আৰু তেওঁ

এতিয়া ফাৰ্ষ্ট যোনগৰাকী অসমীয়া যোনগৰাকীয়ে হাইনগনাইজেশ্যন পাইছে তেওঁ হৈছে প্ৰতিমা বৰুৱা পাণ্ডে

দিয়া হয় সংগীত নাটক একাডেমি আৰ হ'ব ৰাইট আনচাৰ উইল বি বহুতে দিছে কামাখ্যা হিল বুলি এন দাইট আনচাৰ উইল বি অপচন চি অনলিং চাওক নেক্সট আমাৰ যে কৃষ্ণৰাম ভট্টাচাৰ্য আৰু পাৰ্বতীয় গোহাঁই চাওক এতিয়া ইয়াতে আৰু এটা প্ৰশ্ন গম পালে যে কৃষ্ণৰাম বৰগোহাঁই আৰু এটা পপুলাৰলি তেওঁ কি বুলি জানে পাৰ্বতীয় গোহাঁই বুলি জানে সেইটোও আপোনালোকে লিখিব পাৰিব তেওঁ কোন আছিলে এজন ভক্ত প্ৰায়েষ্ট আছিলে আহ ব্ৰদ ফ্ৰম নৱদ্বীপৰ পৰা আনিছে ৱেষ্টিং চেট হেৰি পাইছে এক্সট্ৰা পাইছে এতিয়া উইন গোপীনাথ বৰদলৈ ৱাজ এডেড ফৰ টেকিং পাৰ্ট অফ ফ্ৰীডম মুভমেণ্ট এতিয়া এটা কথা আপোনালোকক যদি সোধে The A two year old, something 1915. Let's say 1915 year old. কোনে কাক এৰেষ্ট কৰা হৈছিলে গোপীনাথ বৰদলৈ ইয়াৰ ৰাইট আনচাৰ কি হ'ব আপোনালোকে মোক ক'ব ঠিক আছে লগতে এটা বনাছ কুৱেশ্যন মই আপোনালোকক কিতাপৰ পৰা যোনটো মক টেষ্ট মই আপোনালোকক দিম তাৰ পৰা দি দিওঁ যে ইন হুইচ ডিভিজন অফ ব্ৰিটিছ ইণ্ডিয়া আৰ্মি পাণ্ডে ৱাজ ইণ্ডাকটেড এজ চ'লজৰ চ' ইয়াৰ ৰাইট আনচাৰ হ'ব কি দ্য ৰাইট আনচাৰ ৰাইট আনচাৰ হ'ব মংগল পাণ্ডে এতিয়া চাওক মংগল পাণ্ডে তেওঁ এজন ইণ্ডিয়ান চলজৰ আছিলে আৰু তেওঁ এটা কি ৰ'ল প্লে কৰিলে ইভেণ্ট অফ ইমিডিয়েটলি প্ৰিডিং ইণ্ডিয়ান হৈছিলে হি ৱাজ হি ৱাজী তেওঁ চিপাহী আছিলে ইন দ্য থাৰ্টি ফ'ৰ্থ বেংগল নেটিভ যোনটো থাৰ্টি ফ'ৰ্থ বেংগল নেটিভ ইনফেণ্ট্ৰি আছিলে তাতে তেওঁ চিপাহী আছিলে এতিয়া আপোনালোকে আৰু এটা এডিশ্যনেল আনচাৰ গম পালে

नुहार uh, no চৰি নুৰ জাহান অকে নুৰ জাহান ভাৰ্গৱ হৃদয় মীৰা পাৰাভাৰত অৰ্জুন তাপিমাদ্ৰী বহুতে নন কপাৰেচন মুভমেণ্টত এণ্ড ৱাজ পুটেন জেল ফৰ এবছৰৰ কাৰণে এটা বছৰৰ কাৰণে তেখেতক অনা হৈছিলে ঠিক আছে ভেৰি গুড এজনে লিখি আপুনি ডিলিট কৰিছে তাপচ কিন্তু হৈছিলে আপোনাৰ আনচাৰটো ঠিক আছে এতিয়া চাওক আমাৰ গোপীনাথ বৰদলৈ পলিটিকেল লাইফ ষ্টাৰ্ট কৰিছিলে জইন কৰিছিলে আই এন চি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এজিয়াৰ ইন দ্য ইন ডেট ইয়েৰ সেইটো ইয়ে ফাৰ্ষ্ট ফেজ অফ এতিয়া এই বস্তুটোত হাইলাইট কৰিব লাগিব প্ৰথম ফেজ ফাৰ্ষ্ট ফেজ অফ মৰিয়া ৰেভেলিয়ন ৱাজ ষ্টাৰ্টেড কেতিয়া আৰম্ভ হৈছিলে কি প্ৰথম ফেজ কিহৰ মোৱামৰীয়া ৰেভেলিয়নৰ you have your right answer what will be the right answer ভেৰি গুড আপোনালোকে ডাব্লিউ টো চাব হা আৰু এইবাৰ এইবাৰ পেপাৰ চাওক যিহেতু হৈছে তাৰ পেটাৰ্ণ বহুত বেলেগ চ' তাৰ টুৱেণ্টি টুৱেণ্টি থ্ৰী আপোনালোকে এভইড কৰি টুৱেণ্টি টুৱেণ্টিত যোনটো হৈছিলে সেইগিটা চালে আপোনালোকে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰত বহুত হেল্প পাব এইটো মই ভাবো ঠিক আছে আৰু মই ভাবিছো যে ইট উইল এনহেঞ্চ এনে অপচন দিওঁ এটা ৱৰ্ল্ড বেংক এটা গাঁত কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ কি হব ইয়াৰ শুদ্ধ উত্তৰ কওকচোন ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন টো কাৰ চাকচেছাৰ আছিলে গাঁত জি এ ডাবল টি নে আপুনি আমি গম পালো এতিয়া চাওক আমাৰ নেক্সট কি সুধিছিলে এইটো আমি আনচাৰ দিছো ৰাইট আনচাৰ উইল বি অপচন চি ভেন বহুত এটা লাইক কমন কুৱেশ ঠিক আছে ইয়াৰে আনচাৰ চাওক আৰু এটা যে মামৰিয়েল ৰেভেলিউন ষ্টাৰ্ট হৈছিলে ডিউৰিং দ্য ৰেঞ্জ কাৰ ৰেঞ্জত স্বৰ্গদেউ লক্ষ্মী সিংহৰ টাইমত আৰু এণ্ড হৈছে ডিউৰিং স্বৰ্গদেউ কমলেশ সিংঘা ঠিক আছে ভেৰি গুড ভাৰ্গৱ এইবাৰো চাকৰিত অভাৰলেপিং নহয় মেলি অপচনটো আগে ভাবি ল'ব যে ৰেংক ভাল আহিব লাগিব ঠিক আছে গ্ৰেড আপ কৰিব লাগিব আৰু গ্ৰেড আপ কৰি মেলি আমি আৰু এটা আপুনি যাতে ভাল চাকৰি লৈ আকৌ এবাৰ যাতে আপোনাক লগ পাওঁ ঠিক আছে ৰাইট আনচৰ এজনে কৈছে হেড কোৱাৰ্টাৰ ৱাশ্বিংটন ডি চি এতিয়া ৱাশ্বিংটন ডি চি আপোনালোকে কেনেকে মনত ৰাখিব পাৰিব কিছুমান কথা মই আপোনালোকক কৈ দিওঁ চাওক ৱাশ্বিংটন ডি চি হৈছে ন বহুতৰ হেড কোৱাৰ্টাৰ ঠিক আছে চ' কাৰ হেড কোৱাৰ্টাৰ আছে ৱাশ্বিংটন ডি চি যদি আপোনালোকে তাৰপিছতে পেৰিছত কাৰ কাৰ হেড কোৱাৰ্টাৰ্টাৰ আছে মুখত থাকিব লাগিব জেগা কেইটাৰ ডাঙৰ কথা সেইটোৱে আপোনালোকক হেল্প কৰিব বনটো ইয়াৰ পাছত দিম ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে চাওক ফেথম বুলিও ক'ব পাৰে ফিটো চাম টাইম হয় কিন্তু যদি ফিট অপশ্যনত আছে আৰু ফেথমো আছে ফেথমে আনচাৰটো লিখি আহিব ঠিক আছে অল ৰাইট मूविंग है देतिया साउथ আমাৰ হুইচ অফ দ্য ফলিং তলৰ কোনটো কেভ পেইণ্টিং অল্ডেষ্ট কেভ পেইণ্টিং হয় এতিয়া ইলোৰা আৰু অজন্তা কেভ আছে সেইটো নাইনটিন এইটি থ্ৰি দুটাকে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটত নামাকৰণ কৰা হৈছে লিষ্টিং কৰা হৈছে এতিয়া ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ক'লে ফৰ্টি টুটা আছে আমাৰ এতিয়া বৰ্তমান লাষ্টৰটো এটা টেম্পল হয় তাৰ আগৰটো শান্তি নিকেতন হয় টেম্প'লটোৰ নাম ক'ব আজিয়ে পঢ়াইছিলো লগতে আপোনালোকক কৈ দিওঁ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটত লিষ্টিং কৰিবলৈ এতিয়া আৰু এটা ভাল ইনিচিয়েটিভ লৈ আমাৰ আমাৰ চৰাইদেউলৈ ঠিক আছে চ' সোনকালে সেইটো নমিনেশ্যনৰ পৰা লিষ্টিঙলৈ যোৱাৰ সম্ভাৱনাটো আছে এনিৱেজ ইয়াৰ ৰাইট আনচাৰ কি হ'ব সেইটো আপোনালোকে কমেণ্ট চেকশ্যনত দিয়ক লগতে মই আপোনালোকক এটা বনাছ কুৱেশ্যন সুধো যে ডিউৰিং দ্য ফ্ৰিডম ষ্ট্ৰাগমেণ্টেণ্ট নন কপাৰে আৰু কুইট ইণ্ডিয়াটো আকৌ এবাৰ পঢ়ি দিছো ডিউৰিং দ্য ফ্ৰিডম ষ্ট্ৰাগল ফ্ৰীডমৰ সময়ত ষ্ট্ৰাগলৰ সময়ত অৰুণা আছা এজন মেজাৰ উইমেন অৰ্গেনাইজেশ্যন আছিলে আণ্ডাৰগ্ৰাউণ্ড এক্টিভিষ্ট আছিলে ইন হোৱাট ক'ত আছিলে তেওঁ চ' তেওঁ ইণ্ডিপেণ্ডেঞ্চ বম্বে ডিউৰিং দা কুইথ ইণ্ডিয়া চিভিলিয়ান এৱাৰ্ড ভাৰতৰ এতিয়া ভাৰতৰ পাইছে প্ৰথম আশ্লী প্ৰথম আশ্লী মানে কি গম পাইনে নাপায় কমেণ্ট ছেক্সনত জনাব আৰু এইটো পাইছে নাইনত এটা বোনাছ কুৱেশ্যন হয় এইটো আপোনালোকৰ বাবে ঠিক আছে অলৰেড ইয়াৰ ৰাইট আনচাৰ কি হব দা ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰ হব ভিম বেটকা ভিম বেটকা উইল বি দা ৰাইট আনচাৰ অকে মুভিং এহেড এতিয়া চাওক ইয়াতে হিষ্টৰিক পেইণ্টিং কৰা হৈছে ভীম বেদকাৰ ৰক চেলটাৰত ৰাইচেন ডিষ্ট্ৰিক্ট প্ৰেজেণ্টলি এট মধ্য প্ৰদেশ এম পি মধ্য প্ৰদেশত আছে ঠিক আছে মুভিং এহেড নেক্সট কুৱেশ্যনটো চাওক হু এমং দ্য ফলিং হিন্দু কৰ্টিয়াৰ অফৰ্ড একেড কি হ'ব আনচাৰ আপোনালোকে মোক আনচাৰটো দিব মই আপোনালোকৰ কাৰণে মানে এটা এক্সট্ৰা ইনফৰ্মেশ্যন উলিয়াইছোঁ পোৱা নাই বাৰু আপোনালোকে ইয়াৰ আনচাৰটো দিয়কচোন মই আনচাৰ এটা বিচাৰি আছো আপোনালোকৰ কাৰণে ঠিক আছে আৰু এটা কথা কৈ দিওঁ আপোনালোকক কৈছোঁ ন এটাৰ পৰা ইটো আপোনালোকে বিচাৰিব পাৰিব লাগিব আৰু লগতে যিমান চাওক এটা ন আপোনালোকে এক্টিভ ইমান প্ৰেজেঞ্চ অফ মাইণ্ড ৰাখিব ন যে আপোনালোকে

কি হ'ব ইয়াৰ ৰাইট আনচাৰ এতিয়া চাওক বীৰবেলৰ অৰিজিনেল নাম যদি আহে সেইটো আপোনালোকে ভাৰ্গৱে আমাক কমেণ্ট ছেকশ্যনত দিছে ক'ব পাৰে যোনজন এছপাইৰেণ্টে কপি পেন লৈ যিকোনো ইউটিউব চেনেলত ভিডিঅ' চাবলৈ বহে

শ্লগান এইটো ৰেচ কৰা হৈছিলে কাৰ দ্বাৰা প্ৰথম শ্লগানটো কৈছে ভগত সিঙে এই যোনটো শ্লোগান এইটো ভগত সিঙৰ দ্বাৰা স্পীচ এটাত লিখি মেলি এইটো হেৰি কৰাইছিলে ঠিক আছে এইটো কুৱাইছিলে চ' ৰাইট আনচাৰ উইল বি ভগত সিং কিন্তু কোনে এইটো লিখিছে কোনে মৌলানা

লগতে মই আজি এৰি হেন্টৰ বুকখনো খনু আপোনালোকক প্ৰভাইড কৰিছো লগতে মই আৰু বিভিন্ন বুকস খিনি প্ৰভাইড কৰিম সো কাইন্ডলি আপোনালোকে কিন্তু জয়েন কৰি লব অলৰাইট মুভিং এহেড নেক্সট কোৱেশ্চন টু সাউ কি আছে নেক্সট কোৱেশ্চন টু আছে দা গ্ৰেট বাথ অফ ইনডাস ভ্যালি সিভিলাইজেচন ওয়াজ ডিসকভারড ইন গ্ৰেট জুন আমাৰ বাথ অফ দা ইন্ডাস ভ্যালি সিভিলাইজেশন এটু ডিসকভার হৈছিলে ইন দ্য ইয়ার অফ হোয়াট কি কোনটো ইয়ারত হৈছিলে কি হবো ইয়ার রাইট আনসার ভেৰী নাই কম্পিটিটিভনেচ কিয় অসমত কি আনএমপ্লমেণ্ট ৰেট এতিয়া জিৰো হৈ গ'ল নেকি নাই হোৱা চ' আপোনালোকে জিৰ' কৰিবলৈ হলে কম্পিটিটিভনেচটো আনিব লাগিব ঠিক আছে ইউ নিড টু বি কম্পিটেটিভ ইয়াৰ ৰাইট আনচাৰ সকলোৰে পৰা মই আশা ৰাখিছো ইয়াৰে আনচাৰ অ আচ্ছা ইয়াৰ আনচাৰ দিয়াই নাই ন আনচাৰটো দিয়কচোন মই ওৱান মিনিট মই এটা ফোনটো মোৰ চাৰ্জত লগাই লওঁ ঠিক আছে ইয়াৰ ৰাইট আনচাৰ আপোনালোকে এক্টিভলি চবে দিয়ক গৈ মেলি কমেণ্ট পঢ়িব নোৱাৰা হ'ব লাগিব উই বিপাহৰিব মু আপোনালোকক কেতিয়াবা বহুত কিবা শিকাই দিয়ে ৱৰ্ল্ডি মুভি যোনটো থাকে টুৱেণ্টি ফাইভজনে আনচাৰ দি আছে ভেৰি গুড এঘাৰজনৰ পৰা টুৱেণ্টি ফাইভ হ'ল টো আৰু হ'ব ঠিক আছে চ' ইয়াতে চাওক মহেঞ্জত আৰু মুভিখন চাই ল'ব তাৰ পৰা বহুত প্ৰি হিষ্টৰিক হিষ্টৰিক কনচেপ্টটো আৰু চিভিলাইজেচন ইণ্ডাছ ভেলী চিভিলাইজেচন স্পেচিয়েলি ক্লিয়াৰ হ'ব দ্য গ্ৰেট বাথ ইজ দা পাৰ্ট অফ লাৰ্জ চিটাডেল কমপ্লেক্স ডেট ৱাজ ফাউণ্ড এইটো ফাউণ্ড কৰা হৈছিল নাইনটিন টুৱেণ্টি ডিউৰিং দ্য এক্সকাভেশ্যন অফ মহেন্দ্ৰ দ্বাৰো ওৱান অফ দ্য মেইন চেণ্টাৰ অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এটা মেইন চেণ্টাৰ হয় ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ঠিক আছে অলৰেড মুভিং এ হেড নেক্সট চাওক এতিয়া চাওক কাঠনিবাৰীৰ ঘাট কাঠনিবাৰীৰ ঘাট এটা কালেকশ্যন হয় শ্বৰ্ট ষ্ট'ৰিজৰ এইটো ৰিটাৰ্ণ বাই হোম লিখা হৈছিলে মই আপোনালোকক এটা বোনাছ কুৱেশ্যন সুধিব বিচাৰো ঠিক আছে বোনাছ কুৱেশ্যন উইল বি বোনাছ কুৱেশ্যন টো হব আফটাৰ হুইচ ইন ইনচিডেণ্ট কোনটো ইঞ্চিডেণ্টৰ পাছত মহাত্মা গান্ধী হেজ কল্ড নন কপাৰেশ্যন মুভমেণ্ট এজ হিজ হিমালয়ান ব্লণ্ডাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ ৱাট উইল বি দা ৰাইট আনচাৰ দুটা অপশ্যন দিছো চাউথ চাওৰা চাউৰি আৰু নাগপুৰ সত্যাগ্ৰহ কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ সকলোৱে আনচাৰ দিবলৈ ট্ৰাই কৰিব ঠিক আছে এণ্ড দেন মই ইয়াৰ আনচাৰটো আপোনালোকক দি দিম এই বুকখনতে মই মক্ত বনাই মইও দি থাকো মোৰ ষ্টুডেণ্ট কেইজনমান আছে ঘৰৰ ওচৰতে ভাইটি হয় আৰু মই য'ত ত'ত গৈয়ে থাকোঁ আপোনালোকে দেখিছে চাগে ফটো কেতিয়াবা ইনভে এইকেইদিন মই ইনভিটেশ্যন ৰুৰেল এৰিয়াছবোৰৰ পৰা পাই আছো এতিয়ালৈকে দুটা ৱৰ্কশ্বপ কৰিলো মই এনেই গোলো তেওঁলোকক হেল্প কৰি দিওঁ ঠিক আছে হেল্প কৰি দিয়াৰ পাছত দেখোঁ গাঁৱৰ ল'ৰা ছোৱালীবোৰ খুবেই এক্টিভ এজনে কৈছে বোলে মেম মই আপোনাক চিনি পাওঁ পিছফালৰ পৰা আৰু ইজনে কৈছে অঁ মেম ময়ো চিনি পাওঁ কমেণ্ট কৰোঁ আপুনি আনচাৰ দি দিয়ে এইবাৰ যোনটো ছানডে গৈছিলোঁ তাতে তেওঁলোকে কৈছে মেম আপোনাক মই ভিডিঅ'ত দেখি থাকোঁ কিন্তু ভিডিঅ'জবোৰ আমাৰ ইয়াত প্লে' কৰিবলৈ খুব বেয়া বহুত নেটৱৰ্ক ইছ্যু চ' চাওকচোন কেনেকুৱা ৰুৰেল এৰিয়া কিন্তু কম্পিটিশ্যনটো ৰুৰেল এৰিয়াৰ পৰাই বেছি আহে ন এতিয়া আমাৰ ভাৰ্গাৱ তেওঁটো কোনো একেবাৰে মেইন টাউনৰ ল'ৰা নহয় খুব একেবাৰে আউটৰিচ তেওঁ এজন ৰুৰেল এৰিয়াৰ ল'ৰা কিন্তু চব কিমান ভাল পাৰফৰ্ম কৰি আছে চ' পটেঞ্চিয়েল বহুত আছে আমাৰ অসমত সেই পটেঞ্চিয়েলটো উলিয়াবলৈ কাৰণে ৱৰ্ক কৰি আছো তাৰ কাৰণেতো আমি ইউটিউবত ইমান ক্লাছে মহিম বৰা উইল বি দা ৰাইট আনচাৰ মহিম বৰা হ'ব ইয়াৰ শুদ্ধ উত্তৰ আৰু যোনে যোনে চাউৰি চাউৰা কৈছে শুদ্ধ হৈছে আমাৰ চবৰ কাৰণে ক্লেপ এটা লাগে ঠিক আছে অন ৰাইট মুভিং এহেড এতিয়া আপোনালোকক এই যোনটো হেৰি কি কয় শ্লাইড সেইটোক আপোনালোকে অলপ ইগন'ৰ কৰিব ঠিক আছে সেই শ্লাইডটো এনেই আহি গ'ল অল ৰাইট মুভিং হেড তাৰপিছতে চাওক ইয়াৰ ৰাইট আনচাৰ কি হ'ব পেইণ্টিংছ ইন অজন্তা এণ্ড ইলৰা কেভ আৰ ইণ্ডিকেটিভ অফ দ্য ডেভলপমেণ্ট আৰ্ট আণ্ডাৰ হোৱাট আণ্ডাৰ পল্লৱাজ নে চালুকীয় পাণ্ডিয়াছ নে ৰাষ্ট্ৰাকুটা কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ আমাৰ ফাল্টু নেটৱৰ্ক আমাৰ ফালে নেটৱৰ্ক বেয়া গুৱাহাটীত থাকিও ভোডাফোন যে হা মানে মই এনে কথাটো কৈছোঁ যে মই যিমানখিনি ৰুৰেল এৰিয়াত মোক মাতিছে ৱৰ্কশ্বপৰ কাৰণে মই খুব সুখী হৈ আহিছোঁ তেওঁলোকে বহুত কনচেপ্ট জান আপোনালোকৰ কাৰণে এইটো কি হয় এটা কম্পিটিটিভনেচ আহিব লাগে বোনাছ বনচ কুৱেশ্যন এটা দিওঁ নহয়নে চবে আপোনালোকে আনচাৰ যিহেতু দিবই পাৰিছে আৰু এটা বনাছ কুৱেশ্যন দিওঁ হু এমং দা ফলিং অৰ্গেনাইজ মাৰ্চৰ কষ্ট দ্য ব্ৰেক টু ব্ৰেক দ্য চল্ট ল'ব এপ্ৰিল নাই বা তাঞ্জৰ অৰ্গেনাইজ কৰিছিলে আনচাৰ উইল বি হোৱাট আপোনালোকে ক'ব অপশ্যন দি দিছো এটা হৈছে আমাৰ কে কামৰাজ এটা হৈছে আনিবিষ্ট আৰু এটা হৈছে চি ৰাজগোপালাচাৰী কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দ্য ৰাইট আনচাৰ সকলোৰে আনচাৰ আনচাৰ দিব ঠিক আছে ইয়াৰ বনাছ আনচাৰ মই আপোনালোক সকলোপৰা বিচাৰিম এণ্ড ইয়াৰ ৰাইট আনচাৰ কি কৈছে ইয়াৰ ৰাইট আনচাৰ এটা মই দেখিছো চালুক্য বুলি কৈছে পটককে চকুটো গ'ল দেট উইল বি দা ৰাইট আনচাৰ যোনটো ক্লাছিকেল ডান্স যোনটো ক্লাছিকেল ডান্সটো সেই ভিলেজখনত য'ৰ পৰা আহিছে সেইটোতে ৰাখি দিয়া হৈছে মানে বোলে এটা ভিলেজ আছে লেটছে তাৰ নাম ঋতিকা ডান্সটোৰ নামো ঋতিকা হ'ব ঠিক আছে চ' কি হ'ব ইয়াৰ ৰাইট আনচাৰ ং এহেড ইয়াৰ ৰাইট আনচাৰ সকলোৱে ক'ব ঠিক আছে হোৱাট উইল বি দা ৰাইট আনচাৰ এভৰি ওৱান হেভ টু গিভ দা ৰাইট আনচাৰ ভেৰি গুড়ি গোপালাচাৰী ভেৰি গুড ক্লেপ ক্লেপ ভেৰি গুড আমাৰ কুৱেশ্যনটো শুনিছে আনচাৰো দিছে ভেৰি গুড ইয়াৰ ৰাইট আনচাৰ কুচিপডি কোনোবাই কৈছে এণ্ড দা ৰাইট আনচাৰ উইল বি কুচিপি এণ্ড নেক্সট চাওক দ্য ইলাষ্ট্ৰেশ্যন ৱৰ্ক ইলাষ্ট্ৰেশ্যন ৱৰ্ক অফ দা মেডিয়েবল এছ এমিছ টেক্স হাস্তান বা

উই বিচাৰ উইল বিৰকাইট চুকুমাৰ বৰকাইট হ'ব ইয়াৰ শুদ্ধ উত্তৰ মুভিং এহেড নেক্সট চাওক আমাৰ কি আছে কিন্তু তাৰ আগতে মই আপোনালোকক এটা সৰু ব্ৰেক লৈ আৰু এটা কুৱেশ্যন সুধিব বিচাৰো What is the full form of IMF and what is the full form of NABARD? And when these two organizations were established? Kunto to establish hoise ki hobo? What will be the right answer? ভেৰি গুড ভেৰী গুড এভৰি ওৱান হেভ টু গিভাৰ দিয়াৰ পিছত দৌৰিছ চি জি ডি নিদিয়ে নেকি অকল অসমৰ এক্সাম দিব নেকি তাৰ কাৰণেও পঢ়ক ঠিক আছে দা ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো হব অপশ্যন বি ঠিক আছে ভাওমা ডাইনেষ্টি ঠিক আছে অল ৰাইট ভেৰী নাইচ ভাওমা ডাইনেষ্টি বহুতে লিখিছে চাওক নটিফিকেশ্যনৰ ওপৰত পিছত দৌৰি লাভ নাই নটিফিকেশ্যন অহাটো আহিবই ন'টিফিকেশ্যন দেম চিয়'ৰ চিয়'ৰলি আহিব কিন্তু আপুনি প্ৰিপেৰেশ্যন কৰক আৰু বেলেগ এক্সামো দিয়ক না জি ডি আহি আছে চেণ্ট্ৰেল এক্সামছবোৰত বেছি ফ'কাছ কৰক আৰু ৱাৰ্গ মই আপোনাকো এটা মানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবত মই আপোনালোক আপোনাকো চাব বিচাৰোঁ ৰিচা স্বস্তিকা এণ্ড এভৰি ওৱান মেৰা প্যাৰা ভাৰত বি এছ লক' পকো এভৰি ওৱান মই আপোনালোক সকলোকে চাব বিচাৰোঁ বিকি এণ্ড এভৰি ওৱান হিমাদ্ৰী যোন যোন এতিয়া চাই আছে আপোনালোকে মই কৈছোঁ আপোনালোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামবোৰ কিয় এটেম্প নকৰে সেইটো এটেম্প পরক ঠিক আছে এটু বহুত হুনকালে প্রমোশন সু আহে অলরাইট

কৰিব লাগিব ঠিক আছে এইবাৰ কিন্তু এক্সাম ক্লিয়াৰ কৰা নেগা চ' অলপ সেইফালেও অলপ গুৰুত্বটো দিয়ক ঠিক আছে দা ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব আমাৰ নাৰ নাৰায়ণ অলৰেড মু হেড এতিয়া স্বত্বাধিকাৰী প্লেড দ্য এচেঞ্চিয়েল ৰ'ল ইন ইণ্ডিয়া ফ্ৰিডম এণ্ড চচিয়েল উইল শুদ্ধ উত্তৰটো হ'ব আমাৰ অপচন এ আউনিয়াতি স্বত্বাধিকাৰী অলৰেট ইকুৱেলিটি ইকুৱেল অপৰচুনিটি ইন মেটাৰ অফ পাব্লিক এমপ্লয়মেণ্ট এইটো কোনটো আৰ্টিকেলৰ আণ্ডাৰত আহে এইটো একেবাৰে কানি প্ৰশ্নহে দিছো আৰু কি হ'ব ইয়াৰ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ মই ঠিকেইটো কৈছো ন অকে মোক কেতিয়াবা এছ এমিছ প্ৰনাচন ভুল হলে আপোনালোকে ট্ৰল নকৰিব হা অকণমান মোক কেতিয়াবা স্পীডত এছ এমিছ প্ৰনাওিয়েচনটো ভুল হৈ যায় জব ৰাইট তেওঁ জব কৰি আছে কিন্তু ভিতৰত পৰে কি হ'ব ইয়াৰ ৰাইট আনচাৰ ঠিকে কৈছে মেম আকাশ চ' কি হ'ব ইয়াৰ ৰাইট আনচাৰ আকাশটো একো যাতে আপোনালোকে লৰা ছোৱালী সকলোৱে আপোনালোকে যাতে এটা ভাল চাকৰি লয় মই জানো চাকৰি নহ'লে মানে কি হয় মোৰ এগৰাকী বন্ধু বান্ধৱী আছে তেওঁ মানে বহুত ফুৰিছিলে মেলিছিলে একদম লাইফক ঠিল লৈছে এতিয়া এটা এনেকুৱা টাইম আহি গৈছে ঘৰৰ পৰা ইমানে কিবা কিবি শুনিবলগীয়া হয় মানে এটা চাকৰি লাগে সেইটোৱে তেওঁৰ মেইন মটো মানে মই দেখিছো ইমান যদি ফ্ৰী ফ্ৰেংক হৈ লাইফৰ কেয়াৰ নকৰি ঘূৰি ফুৰা মানুহকো ইমান চিৰিয়াছনেছ এটা আহি গ'ল চাকৰিৰ কাৰণে তেন্তে আৰু কি লাগে হয় নে নহয় মুভিং এ হেড এতিয়া চাওক প্ৰহিভিজন অফ সকলোৱে আনচাৰটো একদম ফাষ্ট ফাষ্ট দিব ভেৰি গুড থাৰ্টি ওৱানে এতিয়া আনচাৰ দি আছে ঠিক আছে আউট অফ যিমানে আপোনালোকে চাই আছে তাৰে থাৰ্টি ওৱানে আনচাৰ দি আছে এইকেইজনৰো এইকেইজনো আপোনালোকৰ কম্পিটিটৰে হয় ঠিক আছে চ' কি হ'ব ইয়াৰ ৰাইট আনচাৰ ৱাট উইল বি দা ৰাইট আনচাৰ দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো হৈছে য়েছ দ্য ৰাইট আনচাৰ উইল বি আৰ্টিকেল টুৱেণ্টি থ্ৰী মই কৈছিলোঁ যে ঘৰত কাম নকৰোঁ বুলি কৈ আপোনালোকে আই হেভ দ্য ৰাইট বুলি ক'ব পাৰে অৱশ্যে সেইটো আৰু ইনভেলিড হ'ব নল এণ্ড ভইড কৰি দিব সেইটোক ঠিক আছে আৰু ইয়াৰ ৰাইট আনচাৰ কি হ'ব দ্য ৰাইট আনচাৰ ইজ টুৱেণ্টি থ্ৰী আৰ্টিকেল থাৰ্টি টু এইটো মানে এনেকুৱা এটা আৰ্টিকেল ফাদাৰ অফ লাইক অল আৰ্টিকলছ এনেকুৱা ক'ব পাৰে বা পাগিয়া সেনেকে ক'ব পাৰে ঠিক আছে বাকী আৰ্টিকেলছৰ মই বহুত ভাল আপোনালোকক চেশ্যন এটা দি থৈছো সেইকাৰণে ইমান মই এতিয়া নপঢ়াওঁ দ্য ষ্টাডি অফ ডিটাৰমাইনিং দ্য প্ৰাইচেছ ইন ইণ্ডিভিজুৱেল মাৰ্কেট ইজ কল্ড হোৱাট ইকনমিক্সৰ এটা কুৱেশ্যন আহি গ'ল ইয়াক কি ক'ব হোৱাট উইল বি দা ৰাইট আনচাৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ এভৰিৱানচাৰ্ট সোনকালে আনচাৰ দিয়ক আমি ইণ্ডিভিজুৱেল আৰু মোৰ এটা স্পেক্স আছিলে হা খুব ধুনীয়া কিন্তু চাওক না ভাঙি গ'লে মোৰ ফেভৰেট স্পেক্স আছিলে মই য'ত যাওঁ পিন্ধিয়ে

ফাদাৰ অফ মাইক্ৰ' ইকনমিক্স বুলি ক'লে আমি জে এম কেনছক বুজিম মাইক্ৰ' ইকনমিক্সৰ ফাদাৰ কোন হয় দ্য ফাদাৰ অফ মেক্ৰ' ইকনমিক্স তেওঁ হৈছে এডম স্মিথ এ হেড এতিয়া চাওক কি আছে ইকনমিক্স ইজ দ্য ষ্টাডি অফ ইকনমিক্স এটা ষ্টাডি হয় কিহৰ ষ্টাডি হয় ক'ব লাগে আপোনালোকে কি হ'ব ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ না আই ডোন্ট লুক লাইক থকা গুণ্ডা টাইপ আই ডোন্ট নাই ছানগ্লাছ ধুনীয়া লাগিছে অঁ বহুত ধুনীয়া আছিলে ৰে ইটালিয়ান ফ্ৰেমৰ আছিলে বাট এইটো ভাঙি থাকিলে ভাঙি থাকিলে মানে কি চব মোৰ যিমান ফ্ৰেণ্ড আছে চবৰে মুখ লাগিলে ইয়াত সিহঁতে মই যেতিয়া স্পেক্সটো পিন্ধো শ্বেডছ লগাই ক'ৰবাত গৈছো যেনিবা বিচাৰে মই নিদো মই বোলো এইটো নিদিম এইটো নিদো গুৱাহাটী গ'লো গুৱাহাটীত তেওঁ আই ফ্লু হৈ গ'ল এতিয়া কাইণ্ড অফ মাই ভাইটি মোৰ ভাইটিৰ নিচিনা এতিয়া সি কৈছে যে ৰিকা শ্বেডছটো দিয়া মইতো মানে মৰি যোৱাৰ নিচিনা ফিল হৈছে কিন্তু মই হলেও শ্বেডছ দিব নোৱাৰো মই পইচা দি দিব পাৰিম তো কিনি ল কিন্তু এতিয়া কিনিবলৈ সি ক'ত যাব মই আঠা আনি দিছো তাৰ চেডচটো লগাবলৈ

ৰাইট আনচাৰ উইল বি বট সকলোৱে আনচাৰ দিব লাগিব ঠিক আছে মই অ' প্লিজ দেই আপোনালোকে চাকৰি পালে মোক দি দিব মই হেপ্পীয়ে আই লাভ আচ্ছা ইয়াৰ ৰাইট আনচাৰ কি হ'ব পেণ্ডিং আছে ভাৰ্গৱ আপোনাৰ পৰা মোক গিফ্ট পেণ্ডিং আছে ৰাইট আনচাৰ ইজ দাথি বাইজ লেচিয়াছলি আমি ইণ্ডিভিজুৱেলি যদি কথা পাতি আছো তেন্তে সেইটো হেৰি হ'ব মাইক্ৰ ইকনমিক্সত হ'ব অনিচ ৰিভাৰ ইজ তেহৰি ডেম বিল্ড কোনটো ৰিভাৰত টেহৰি ডেমটো বিল্ড কৰা হৈছে হোৱাট উইল বি দা ৰাইট আনচাৰ এজন আহিছে ঋতিক ঋতৱিক ভেৰি নাইচ ঋতৱিক অকে দা ৰাইট আনচাৰ উইল বি মোৰ ভাইটিৰ নামটো ঋত্বিক দিব লাগিছিলে ভাগীৰ ভাগিৰথী উইল বি দা ৰাইট আনচাৰ ভাগীৰাথী হ'ব ইয়াৰ শুদ্ধ উত্তৰ মেট তেহৰী ডেম ইজ মাল্টি পাৰ্পজ ৰক হয় আৰ্থ ফিল্ডেংকমেণ্ট ডেম এইটো ভাগিৰথী ৰিভাৰ নিয়াৰ দ্য তেহেৰী ইন উত্তৰাখণ্ড ইট ইজ দ্য টলেষ্ট ডেম ইন ইণ্ডিয়া আপোনালোক সকলোৱে জানেই চাগে এতিয়া চাওক উইচ ইজ দ্য লাৰ্জেষ্ট পেনচুলাৰ ৰিভাৰ ইন ইণ্ডিয়া কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ ৰাইট আনচাৰ উইল বি কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ নাই নাই মই মোৰ আৰু ভাৰ্গৱৰ সেইটো আণ্ডাৰষ্টেণ্ডিং গোদাৱৰী গোদাৱৰী উইল বি দা ৰাইট আনচাৰ ঠিক আছে সোনকালে বে অফ বেংগলত কি হ'ব আনচাৰ মই আপোনাক চাকৰি পালে আপোনাক এযোৰ ফাষ্ট চশমা দিম দিয়াংক ইউ দিয়ক ক'লে যে সেইটোৱে বহুত ভাবি চিন্তি ক'বলগীয়া হয় নহয় কিমান ট্ৰল খাব আৰু হয় নে নহয় মই অৱশ্যে এইটো ক্ষেত্ৰত লাকি এতিয়ালৈকে পোৱা নাই মই তাপ্তি ইজ দ্য ৰাইট আনচাৰ তাপ্তি হ'ব ইয়াৰ শুদ্ধ উত্তৰ মুভিং এ হেড এতিয়া চাওক কি আছে হুইচ ইণ্ডিয়ান ষ্টেট শ্বেয়াৰ দ্য লংগেষ্ট লেণ্ড বৰ্ডাৰ উইথ ভূটান কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ Everyone. কেচ কৰক সোনকালে কেট কৰক দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো হ'ব আমাৰ উইলি আম হ'ব ইয়াৰ ৰাইট আনচাৰ ভূটান ইণ্ডিয়া বৰ্ডাৰ ইজ ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী বিটুইন কিংডম অফ ভূটান এণ্ড ৰিপাব্লিক অফ ইণ্ডিয়া দ্য বৰ্ডাৰ ইজ ছিক্স নাইন নাইন কিলোমিটাৰ লং এট জইণ্ট হৈছে ইণ্ডিয়ান ষ্টেট অফ আছাম টু ছিক্সটি ছেভেন কিলোমিটাৰ অৰুণাচলৰ লগত টু ছেভেনটিন ৱেষ্ট বেংগলৰ লগত ওৱান এইটি থ্ৰী ছিক্কিমৰ লগত থাৰ্টি টু কিলোমিটাৰ যদি একদম কম কাৰ লগত হইছে আছে 32 ঠিক আছে ওকে চলো চলো থ্যাংক ইউ থ্যাংক ইউ মুভিং এহেড হুইচ অফ দা ফলোইং স্টেট हैज द लार्जेस्ट परसेंटेज অফ फॉरेस्ट এরিয়া কভারড টু ইটস টোটাল ল্যান্ড এরিয়া কি হবে ইয়ার রাইট आंसर व्हाट উইল বি দা রাইট आंसर ओके ओके वेरी नाइस वेरी नाइस চলো দা রাইট आंसर विल बी আয়ো দেখি একো নাই একো নাই ৰং নোৱাৰিলো সেই ভুলটোতো হ'বই লাগিব ন ভাৰ্গৱ দেট মেক্স ইউ আৰ হিউমেন আদাৰৱাইজ ইউ আৰ এ আই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ৰাইট চ' হোৱাট উইল বি দেট আইট আনচাৰ ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব আপোনালোকে কথাবোৰ যে টানিব পাৰে চশমাৰ কথাটো আপোনালোকে বিয়াৰ লগত মিলাই দিছে মোৰ এতিয়া বয়স হৈছে নেকি বিয়াৰ হে মই এতিয়া সৰু ছোৱালী দেই

নৰ্মাদা অলছ নজ ৰেৱা নৰ্মা বুলিও কোৱা হয় খাম্বে অল ৰাইট মুভিং এ হেড নেক্সট আমাৰ ফলিং পাৰ্ট ইজ পাৰ্ট অফ কনষ্টিটিউচন অফ ইণ্ডিয়া ইনক্লুড দা কনচেপ্ট অফ ৱেল ষ্টেট এইটো শুদ্ধ উত্তৰ দিব দিব লাগিব এদিন ইমানে ধুনিয়া আপনার পলিটির ক্লাস করেছিল যে মই ভাবো এটু শুদ্ধ উত্তর আপনার জানে কি হব ইয়ার রাইট আনসার ভেরি গুড ভেরি গুড দা রাইট আনসার উইল বি শুদ্ধ উত্তর তো হয়েছে নাইস নাইস মধ্যপ্ৰদেশত মধ্যপ্ৰদেশ বুলি ক'লে মোৰ একদম উজ্জ্বন মহাকালটোহে মনত পৰেঞ্চিপলচ ইজ আছে পাৰ্ট ফ'ৰ আৰ্টিকেল থাৰ্টি ওৱান এইবলৈ চ'চিয়েল ইকনমিক ডেমক্ৰেচি জাষ্টিছ ৱেলফেয়াৰ অফ দা ষ্টেট অল ৰাইট এ হেড এতিয়া চাওক ইণ্ডিয়ান পাইলট প্ৰথম ইণ্ডিয়ান পাইলট কোন আছিলে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ মোৰ ন আজি যেনেকে মই বজাব মন গৈছা ন মোৰ সদায় ডে' টু ডে কেৰেক্টাৰটো চেঞ্জ হৈ থাকে আপোনালোকৰ প্লিজ মানে মই নিজকে অকণমান ফিল কৰিম নহ'লে জে আৰ ডি টাটা য়োভিং এ হেড হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন একাডেমি অস্কাৰ অৱাৰ্ড কোন আছিলে প্ৰথম ইণ্ডিয়ান কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ ৰাইট আনচাৰ নেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু ৱান দ্য গ্ৰামী এৱাৰ্ড গ্ৰেমী ৱাৰ্ড পোৱা প্ৰথম ইণ্ডিয়ানজনৰ নাম ক'ব লাগে আপোনালোকে কি হ'ব ইয়াৰ ৰাইট আনচাৰ কোনটো ফিল্ডত গ্ৰেমী এৱাৰ্ড দিয়ে কোনে ক'ব পাৰিব কোনটো টু ফিল্ড গ্ৰেমি এৱাৰ্ড দিয়া হয় দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো হ'ব য়েছ দ্য ৰাইট আনচাৰ উইল বি ইন ইয়ৰ ইন মাই কমেণ্ট ছেকশ্যন আপোনালোকে সেইটো মোক কমেণ্ট ছেকশ্যনত ইউ গাইজ নিড টু প্ৰভাইড মি আ নাইচ কমেণ্ট আপোনালোকে এটা ভাল কমেণ্ট দি দিব লাগিব এণ্ড কাইণ্ডলি প্লিজ এইটো কৰিব নহ'লে দ্য মাই হাৰ্ট উইল ব্ৰক ইন টু ছ' মেনি পিচেছ এণ্ড দেন আই উইল ক্ৰাই লাইক অ' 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 প্লিজ ডু ৰাইট এ নাইচ কমেণ্ট এটা ভাল কমেণ্ট লিখি দিব एंड येस सेल चलिए डबल भेलिडिटी पा वाइफाइव जिरो नईन कोड टू यूज यू उल गेट नाइसम डबल भेलिडिटी वाला डिस्काउंट एंड ये सकुए माहा पैक्स एंड एवरी थिंग प्रिपरेशन सक्षम हम सो थैंक यू सो माच गाइज फर जयनीन सून